So Fermi energy expression to কোৱাচোন কি আছিল h/2m আছিল আৰু 3 rho by হেৰি নেকি n by v to rho লিখিছো n by v আছিল rho লিখিছো এইটো ডেন্সিটি আৰু gs to 2 হৈ যায় so 8 pi হৈ যায় কেতিয়াবা ঠিক আছে কি right so এইটো যদি ef হয় আমি এইটোৰ corresponding এটা টেম্পারেচার উলিয়াই লব পাৰো কাৰণ এনার্জিৰ ইউনিট kb into t right thermal energy unit kbt সেইকাৰণে total internal energy 3/2 nkt হয় in any case k into t মিলিলে এটোৰ ইউনিট হয় এনার্জিৰ ইউনিট so ef equal to যদি আমি some sort of kb লিখিলো এইটো তো কনস্ট্যান্ট ইনটু এটা tf লিখি দিলো then কি হ'ব tf টু ইউনিট হ'ব টেম্পারেচাৰৰ kb to kb মিলিলে আমি এনার্জি টু ইন টার্মস অফ এটা স্পেসিফিক এটা কাইন্ড অফ টেম্পারেচারও রিলেট কৰি ল'ব পাৰো সেইটো ফাৰ্মি টেম্পারেচাৰ ধৰা মানে সো ইয়াত বলে কি হ'ব just simply h cut square by 2m kb হৈ যাব ঠিক আছে so এটো হল in terms of temperature so এটো আমি এটা আইডিয়া পাম so ধৰা আমাৰ কি কি কেস হ'ব পাৰে এটা হল বহুত হাই টেম্পারেচার t much greater than tf হয় so এটো বেসিক্যালি মানে হল kbt যদি ইয়াত বহাই দিয়া তুমি kbt much greater than kb into tf মানে ef মানে কি t মানে much greater than ef by kb এইটো আমি মেইন কৰিছো এটা হাই টেম্পারেচার ইন দিস কেস কি হয় এইটো নন ডিজেনারেট হৈ যায় আমি আহিম কিয় নন ডিজেনারেট মানে কি লাইক এটা প্যাক্ট যে তলৰ গ্ৰাউন্ড ষ্টেটৰ ওচৰত আহি যে সবকেইটা প্যাক্ট হৈ যাওয়া আৰু ওপৰত নাই মানে ম্যাক্সিমাম ডিজেনাৰেসি হৈ যায় ৰাইট যিমান ডিজেনাৰেসি এভেইলেবল সবকেইটা ফিল হৈ যায় তলত বাকি এমটি থাকি যায় এইটো হল মানে হাইয়েস্ট কোয়ান্টাম এফেক্ট তাত আহে এইটো হল এক্স্যাক্টলি অপোজিট সব স্প্রেড আউট হৈ যায় মানে ধৰা ডিজেনারেসি মিনিমাইজ হৈ যায় এটা এটাকে থাকিব কোনোটাত নাই বাট স্প্রেড আউট হৈ যাব এনেকুৱা নহয় যে গ্রাউন্ড স্টেটত বহি আছে হায়ার টেম্পারেচার মানে হায়ার এনার্জি আছে কাইনেটিক এনার্জি পার্টিকলসবোৰৰ সব আপার এক্সাইটেড স্টেটসবোৰত স্প্রেড আউট হৈ যাব এইটো হল নন ডিজেনারেট তাত গৈ আমি দেখা পাম মোস্টলি ক্লাসিক্যাল টাইপ অফ বিহেভিয়ার ওকে ক্লাসিক্যাল টাইপৰ বিহেভিয়ার পাম আমি দেন আমাৰ কেস হ'ব ধৰা টি এইটো নন ডিজেনারেট টি লেস দেন tf যদি হয় দেন এইটো হ'ব হাইলি ডিজেনারেট রাইট সিমিলারলি কি হ'ব মানে তোমাৰ টি লেস দেন ইকুয়াল টু ef by kb হ'ব তেনেকুৱা সো এইটো হ'ব আমাৰ ডিজেনারেট অর হাইলি ডিজেনারেট লো টেম্পারেচার সো লোয়ার স্টেটবোৰ প্যাক্ট হৈ থাকিব হায়ার এক্সাইটেড স্টেটবোৰ অলমোস্ট নাই বাট মনত ৰাখিবা বিৰ নিচিনা নহয় বহু সাইন্সটাইন স্ট্যাটিস্টিক্সত কি হয় আমি এই টি লেস দেন টিসি যেটো ক্রিটিক্যাল টেম্পারেচাৰৰ তলত আহিলেই গ্রাউন্ড স্টেট ফিল হৈ যায় রাইট এইটোত টি 0 হলে তেতিয়াহে আমাৰ এক্স্যাক্টলি এইটো শেপ আহে এই যে অকুপেশন নাম্বার or Fermi functions এইটো কি হয় with respect to energy ef যে এক্স্যাক্টলি এনেকুৱা এই বিহেভিয়ার at t equal to 0 হে পাও ওকে t অলপ বাঢ়ি গলে এইটো এনেকুৱা টাইপৰ নেচাৰ আহা স্টার্ট হৈ যায় রাইট বহুত বেছি হলে এনেকুৱা হৈ যায় সো এই বিহেভিয়ারটো হ'ব নন ডিজেনারেট বিহেভিয়ার এইটো হ'ব হাইলি ডিজেনারেট বিহেভিয়ার
আৰু এইবোৰ হ'ব যেতিয়া ধৰা somewhat t less than tf হাই নহয় দেন আমাৰ উইকলি ডিজেনাৰেট বিহেভিয়াৰ হ'ব সো উইকলি ডিজেনাৰেট বিহেভিয়াৰ এইটো হাইলি ডিজেনাৰেট উইকলি ডিজেনাৰেট বিহেভিয়াৰ মানে ষ্টিল t greater than tf ঠিক আছে বাট নট মাচ গ্ৰেটাৰ দেন tf সো তিনিটা আমি ডিভিশন পাম ওকে আৰু টেম্পাৰেচাৰৰ লগত কিয় কেনেকুৱা ৰিলেটেড সেইটো আমি সেই বৌছ আইনষ্টাইনত যেনেকুৱা কৰিছিলোঁ ডি মাচ গ্ৰেটাৰ দেন 1ত গ'লে যে ডি আৰু টিৰ মাজত এটা ৰিলেশ্যন আহে সেইকাৰণে আমি ডিৰ টাৰ্মছত ডিজেনাৰেচি কৰোঁ আজি এতিয়াও আমি সেইটোৱে কৰিম মোৰ লেছ চিমিলাৰ ট্ৰিটমেণ্ট হ'ব লাগিলে একচুৱেলি অ'কে এইটো মুচি দিম চ' আমাৰ এনি ডি চিম্পলি কি আছিল আই থিংক ইয়াত তোমাৰ সেই 4 পাই ভি জি এছ over h cube আৰু তোমাৰ e to the power half de e to the power e by kbt ইয়াত e to the power alpha আছে plus 1 right g 4 pi ঠিক আছে let me confirm 4 pi mv okay নহয় এইটো মোমেন্টামৰ টাৰ্মছত আছিল তোমাৰ লগত আছিল 4 পাই স্কোয়াৰ ৰুট অফ 2 এটা এণ্ড দেন 4 পাই পি স্কোয়াৰৰ টাৰ্মছত আছিল বিত লৈ গ'লে এক্সট্ৰা কিমান আহে m টু দি পাৱাৰ 3/2 আহে এণ্ড প্ৰবলি এটা স্কোয়াৰ ৰুট অফ 2 থাকে মানে তলত ধৰা এটা স্কোয়াৰ ৰুট অফ পাই লগাই এইটো পাই টু দি পাৱাৰ 3/2 কৰি দিম এণ্ড আৰু এটা ইয়াৰ পৰা এটা 2 লৈ গৈ তাত 2 টু দি পাৱাৰ 3/2 কৰি দিম বঢ়িয়া দেন আমাৰ কি হৈ যাব 2 বাই স্কোয়াৰ ৰুট অফ পাই gs বাই জাষ্ট gs ধৰা দেন ইয়াত হ'ব আমাৰ এই বস্তুটো 2 পাই m বাই h স্কোয়াৰ কৰি দিলোঁ টু দি পাৱাৰ 3/2 এণ্ড দেন ইয়াত 2 over স্কোয়াৰ ৰুট অফ পাই ধৰি তাতে চৰি e টু দি পাৱাৰ হাফ ডি ই বাই e টু দি পাৱাৰ e বাই kbt প্লাছ 1 ঠিক আছেনে অলপ ৰিএৰেঞ্জমেণ্ট কৰিছোঁ আমাৰ সেই ক্লাছিকেল পাৰ্টিশ্যন ফাংচনৰ যিটো ভেলিউ আছে বৌছ আইনষ্টাইন ষ্টেটিষ্টিক্সতো বহাইছিলোঁ ইয়াত ভি এছ এই বস্তুটো এইটো ইউজ কৰাৰ কাৰণে 2 পাই এম কে বি টি বাই এইচ স্কোয়াৰ টু দি পাৱাৰ 3/2 ইনটু ভি এইটো আমি বৌছ আইনষ্টাইনত জেড চি লিখিছিলোঁ চ' সেই জাষ্ট মেনিপুলেশ্যনৰ কাৰণে নহ'লে সদায় এইটো লিখি থাকিব লাগিব দীঘলীয়া এণ্ড অফক'ৰ্ছ কে বি টি লাগিব আমাৰ চ' কে বি টি কাৰণ এইটো চিম্প্লিফাইড কৰি আমি এটা ইণ্টিগ্ৰেলত জাষ্ট ই টু দি পাৱাৰ এক্সৰ ইণ্টিগ্ৰেল কৰিম চ' ই বাই কে বি টিটো আমি ছাবষ্টিটিউট কৰি দিম এজ ইউজুৱেল যেনেকুৱা হেৰিত কৰিছিলোঁ বৌছ আইনষ্টাইনৰ ইকুৱেল টু এক্স চ' তোমাৰ ডি ই হৈ যাব কে বি টি ডি এক্স ৰাইট চ' তাৰমানে ইয়াত এটা স্কোয়াৰ ৰুট অফ কে বি ইয়াত এটা কে বি মিলি কে বি টু দি কে বি টি চ' কে বি টি টু দি পাৱাৰ 3/2 এটা ওলাব বাকী চব এক্স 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 হৈ যাব তাৰমানে ইয়াত জি এছ 2 পাই এম কে বি টি টু দি পাৱাৰ 3/2 ওলাইছে যিটো সোমাই দিলোঁ ইয়াত বাই এইচ স্কোয়াৰ বঢ়িয়া এইটো ভি থাকিল এই বস্তুটো আমি আগতে পাইছোঁ চ' এইটো ইউজ কৰিম 2 over square root of pi আৰু এইটো হৈ যাব simply x to the power half dx e to the power x plus 1
exactly same, just A2 minus আছিল Bose-Einsteiner. Nothing changes. So ইয়াত আৰু এটা এক্সাম্পল যে তোমালোকে মানে মাথাত মাৰি থাকিব নালাগে. ওকে, বহুতখিনি বস্তু সিমিলাৰ হ'ব. হাই ডিৰ কাৰণে যে ওলাইছিল সিম্পলিফাই. ওকে ওকে সো এইটো আমাৰ মেক্সওয়েল বলছমেন ষ্টেটিষ্টিক্সৰ পাৰ্টিশ্যন ফাংচন আছিল. কাৰণ GS তো নাথাকে. GS তো কি 1 সিম্পলি ক্লাসিক্যাল, তো ক্লাসিক্যাল গেছত তাৰ স্পিনৰ কথা নাই. এণ্ড এইটো পাৰ্টো নাথাকে, জাষ্ট স্কোয়ার রুট অফ ই এটা থাকিব, ডি এইবোৰ নাথাকে. তো এই পাৰ্টটোৰ নাম ZC ক্লাসিক্যাল. ঠিক আছে, আমি দিয়েছিল Bose-Einstein ইউজ করেছিল, এতিয়াও কৰিম. ইয়েস ZC লেটছে জাস্ট টু সে Z ক্লাসিক্যাল. ওকে, সো ZC ইকুয়াল টু আমার 2 pi n kb t over h square over 3/2. Yeah, 2 over square root of pi x to the power half dx e to the x plus 1. Etu ki etu amar ei number of particles between energy E and E plus D. Okay. Okay, so আকৌ আমাৰ কি হ'ব, টোটাল নাম্বাৰ অফ পাৰ্টিকলছ কি হ'ব কোৱাচোন আগৰকা. টোটাল নাম্বাৰ অফ পাৰ্টিকলছ কেনেকুৱা পাম? ইন্টিগ্ৰেশ্যন হ'ব. ওকে, সো এনি ডি এইটো আমি nx dx লিখি দিম. কিয়? কাৰণ এভৰি মানে সবকেইটা ভেৰিয়েবল যিহেতু এক্সত লৈ গৈছোঁ, সো এই যেহেতু নাই এইটোত এক্স ই হৈ লাভ নাই. ওকে, ৰিনেম কৰি দিলে হ'ল. সো ইয়াত দ্যাটছ ফাইন যে এইটো এনি ডিৰ ইণ্টিগ্ৰেশ্যন ফ্ৰম 0 to infinity of course, but this is simply equal to nx dx or integration on যেহেতু ভেরিয়েবল আমি চেঞ্জ কৰিছোঁ. and e যদি 0 to infinity হয়, x ও 0 to infinity হ'ব, and it's just e over kbt. so nx dx fine, excellent. আমাৰ হেই প্ৰবলেমো নাই এতিয়া টোটাল নাম্বাৰৰ, কাৰণ Bose-Einstein বজনৰ নিচিনা তো গ্ৰাউণ্ড ষ্টেটত ঘুমাই নাযায় সব কেইটা গৈ, ৰাইট? তো এইকাৰণে টেনশ্যন নাই. এবাৰ এন মানে এনে ওলাব, এইটো এক্সাইটেড নহয়, গ্ৰাউণ্ড এক্সাইটেড সব মিলি যিকোনো টেম্পাৰেচাৰত. অ'কে, চ' আমাৰ কনষ্টেণ্টবিলাক বাহিৰত থাকিব, GS C and 2 over square root of pi 0 to infinity x to the power half dx a to the x plus 1. এইটো ইন্টিগ্ৰেলৰ নাম আগতে দিছিলোঁ মাইনাছ থাকোঁতে f half, এইটো চাম g half দি দিম, right? so let's say this is g half. oh wait, alpha আছে ইয়াত, এইটো দিবৰ আলফা, right? এইটো দিবৰ আলফাটোৰ নাম আগতেও দি দিছিলোঁ, সো এতিয়াও দি দিম. সো এইটো এক্সৰ ওপৰত ইণ্টিগ্ৰেশ্যন হোৱাৰ পিছত লাষ্টত জাষ্ট ডিৰ ফাংচন বাকী থাকি যাব. সো ইটছ এ ফাংচন অফ ডি. সো জি হাফ ফাংচন অফ ডি, GS C. একচুৱেলি এই নোটেশ্যনটো কেয়াৰফুল থাকিবা, নিজৰ মনত ৰাখিবা যে আমি কি ডিফাইন কৰিছোঁ. কিছু কিতাপত কি এই বস্তুটোক সাম f 3/2 ক'ব,
অ'কে হাফ নকৈ 3/2 ক'ব কাৰণ এইটো ইণ্টিগ্ৰেট কৰাৰ পিছত ৰিমান জিটা ফাংচন যিটো ওলায় সেইটো একচুৱেলি জিটা অফ 3/2 সেইকাৰণে এইটো f of 3/2 কয় অ'কে আমি সেইকাৰণে আমাৰ নিজে ডিফাইন কৰিছোঁ f এণ্ড আমাৰ ইয়াত যিহেতু x টু দি পাৱাৰ হাফ আছে সেই হিচাপে এইটোৰ নাম দিছোঁ f half ডাজন্ট মেটাৰ আল্টিমেটলি আনচাৰটো ইকুৱেল টু চামথিং ইনটু ৰিমান জিটা ফাংচন 3/2 হ'ব কি আছে ৰাইট জি কত নাপাবা সেইটোও চাম এফ প্ৰাইম অফ 3/2 লিখিব তেওঁলোকে বাট আমি আমাৰ নিজৰ চাইডত সদায় ডিফাইন কৰিবা এইবিলাক ষ্টেণ্ডাৰ্ড নহয় কিন্তু ফৰ এক্সাম্পল জি এছ বহুত ষ্টেণ্ডাৰ্ড বস্তু পাই ভি এইবিলাক বস্তু ষ্টেণ্ডাৰ্ড বাট এই জি ফাংচন এফ ফাংচন এইবোৰ তোমালোকে নিজে নিজে নাম দিছা এনিথিং দিয়া কেপিটেল এম হাফ দিয়া ন ইছ্যুজ বাট ইন দ্যাট কেছ চাইডত ডিফাইন কৰিবা হোৱাট ইজ জি আকৌ কৰিবা এই ষ্টেপৰ পিছত এনেকুৱা লিখি দিলেও ষ্টিল চাইডত কৰিবা হোৱাট ইজ জি হাফ বিকজ দে আৰ নট ষ্টেণ্ডাৰ্ড ফাংচন যেতিয়া বস্তু ষ্টেণ্ডাৰ্ড নহয় সদায় ডিফাইন কৰিবা অ'কে ইয়াত দি আছে যিটো পাহৰি যোৱাৰ এটা টেণ্ডেঞ্চি থাকে অ'কে আৰু অফক'ৰ্ছ আমি এই ইণ্টিগ্ৰেশ্যন উলিয়াম এণ্ড আৰু এটা ইণ্টিগ্ৰেশ্যন আহিব সেইটো কোন কেছত আহিব কোৱাচোন জি 3/2 কেতিয়া আহিব কেপিটেল এনাৰ্জি য়েছ এনাৰ্জি কেলকুলেট কৰিলে আৰু এটা ই সোমাই যায় চ' x টু দি পাৱাৰ 3/2 হৈ যায় চ' এইটো কেলকুলেশ্যন কৰাৰ আগতে আমি সেইটো ফাংচনো লিখি দিওঁ এনাৰ্জিটো So energy, total energy, obviously ki NE DE into aru eta E. So let's say N into E from 0 to infinity. Right? Aru NE D to amar simply NX dx. Hone? NE D to NX dx paisu. So 0 to infinity, it will likhi diu nx dx aru just e jitu baki thakil etu x into kbt. So amar everything same thaki jabo yat everything same thakibo just yat eta x to the power 3/2 hoi jabo aru eta extra kbt ulai ahibo nothing else. So amar yat ki hobo gs zc era kbt ulabo and then a2 x to the power half আছে x মিলি x to the power 3/2 হৈ যাব okay oh 2 by square root of pi of course আছে now a function to now আমি of course দিম g 3/2 of d right so ইয়াতে লিখি দিও অলপ লাগিব অলপ সৰুকে লিখো or maybe সেইফালে
ইয়াত জাষ্ট g of a লিখিছোঁ x to the power a লিখি দিছোঁ 3/2 হাফ দুটা ক্ষেত্ৰত ভ্যালিড হ'ব এইটো ওকে সো আমাৰ আলটিমেট এইম কি আলটিমেট এইম হ'ল যে আমি থাৰ্মোডাইনামিক্স উলিয়াব লাগিব শেষক কৈ আমাৰ সেই এন্ট্ৰপি প্ৰেছাৰ ইণ্টাৰনেল এনাৰ্জি এইবোৰ লাগিব সো ইণ্টাৰনেল এনাৰ্জিটো অফ কোৰ্স এইটো সো ফাৰ্স্ট অফ অল এইটো উলিয়াম এইটোৰ পৰা বাকিবিলাকো আহিব ওকে সো লেটস ডু দিস ইন্টিগ্ৰাল বাট এই ইন্টিগ্ৰাল কৰাতে আমাৰ এইটো ইন্টিগ্ৰালে এটা হেল্প কৰিব সো লেটস মানে হাফ টু ওকে এইটো 3/2 টু হাফ টু আমাৰ অলপ হেল্প কৰিব সো লেটস কুইকলি ডু এই হাফ ইন্টিগ্ৰালটো g half টু so g half of d is 2 over square root of 5 0 to infinity to the power half dx to the power x d to the power x plus 1. For simplest case, যেতিয়া d much greater than 1, in that case কি হয়? So d much greater than 1 হল এইটো case যেতিয়া আমি 1 neglect কৰি দিম ক্লাসিক্যাল ডিরেকশনত যাব সো ক্লাসিক্যাল ডিরেকশনত যাব মানে বেসিক্যালি আমার নন ডিজেনারেট সিচুয়েশন হব সো ডি মাচ গ্রেটার দেন 1 মানে 1 নেগলেক্ট করে দিম করিলে এইটো ইন্টিগ্রাল থাকি যাব এন্ড এইটো অলরেডি কৰিছা ইন কেস অফ বোথ সাইডস তাই ইয়াত -1 আছিল নেগলেক্ট হৈছে এতিয়া +1 নেগলেক্ট হন কথা একে রাইট সো রিপিট নকৰো ইন্টিগ্রেশনটো যেহেতু ইন্টিগ্রেশনটো আমি কৰিছো এইটো মনত আছে নে কি হয় কোৱাচোন কেনেকুৱা হয় g half of d to f half of d হৈ যাব এক্স্যাক্টলি এট লার্জ d এইটোৰ বিহেভিয়াৰ কেনেকুৱা আছে 1/d আছিল yes g half of d goes as 1/d right so 1/d কি বস্তু আমি এইটোৰ লগত ৰিলেট কৰিলে যেহেতু এইটোত পাইছো আমি g half so n equal to gs zc and ইয়াত আছিল আমাৰ g half of d so gs zc 1/d ইয়াৰ পৰা হেৰি আইডিয়াটো পাওঁ d ৰ আইডিয়া in terms of n so 1/d let's say 1/d কি হ'ব gs zc by n এইটো রাইট এতিয়া zc টো যদি আমি খুলি লিখো so gs over n and zc টো হল আমাৰ v 2 pi m kbt by h square to the power 3/2 আসোৱা টেম্পারেচার যেতিয়া বহুত বাড়ে 1/d বস্তুটো বাড়ে উল্টা হ'ব সরি right thank you for that so oh no n/gs yes on d উলিয়া নাই right so n/gs আৰু এইটো উল্টা হৈ যাব so h square over 2m pi kbt to the power 3/2 right n v আছে n over v এটা লিখি দিলো rho লিখিব পাৰা so 1/d 1/t লগত 1/t to the power 3/2 লগত proportional মানে লো টেম্পারেচার মানে 1/d বাঢ়িব হাই টেম্পারেচার মানে 1/d কমিব এন্ড লো টেম্পারেচার আমি জানো কি হয় এট ভেরি লো টেম্পারেচার ডিজেনারেসি বাড়ে লোয়ার স্টেট বিলাক প্যাকড হয় সো লো টেম্পারেচার মানে হাই ডিজেনারেসি এন্ড লো টেম্পারেচার মানে হাই 1/d okay so d much greater than 1 কি non degenerate d much less than 1 to degenerate and 1/d তার মানে আমি directly ইনভার্সত নগৈ 1/d বস্তুটোৱে ডিজেনারেসি বুঝায়
1/d যদি বাঢ়ে ডিজেনাৰেচি বাঢ়িব, 1/d যদি কমে ডিজেনাৰেচি কমিছে। বহুত আইনষ্টাইনতো এক্সাক্টলি ছেইম আছিল। ইনফেক্ট এক্সপ্ৰেশ্যনটো এক্সাক্টলি ছেইম। তাত মেবি আমি এন চি ইউজ কৰিছোঁ সেইটো বুজাবৰ কাৰণে যে এন চিটো ৰিয়েলি টোটেল নম্বৰ অফ পাৰ্টিকল। জাষ্ট এন য'ত য'ত লিখা আছিল সেইটো আমি চিয়'ৰ নহয়, কাৰণ যেতিয়া তুমি টেম্পাৰেচাৰ টি চিৰ তলত আহি যাবা সেই এন কমি কমি এটা টাইমত আহি নোহোৱা হৈ যাব। চ' এইটো এক্সাইটেড ষ্টেটৰ এন আছিল। কিন্তু আমি টি চিৰ ওপৰত গ'লে আৰু এক্সাক্টলি টি চিত গ'লে আমাৰ কি হয়, এটলিষ্ট মেজৰিটি পাৰ্টিকলছ স্প্ৰেড আউট হৈ থাকে। চ' টোটেল নম্বৰ অফ পাৰ্টিকলটো বুজায় সেইটো ইণ্টিগ্ৰেলে। চ' সেইকাৰণে এন চি লিখিছিলোঁ। অ'কে, কোনো বা কিতাপত লিখিছে মেবি লিখিব, আমি সেইকাৰণে এন এক্সাইটেড আৰু এন জি আৰ ইউজ কৰিছোঁ শেষত গৈ। বাট এন চি যেতিয়া লিখিছোঁ ডেট মিনছ অল পাৰ্টিকলছ। অ'কে, ইয়াত সেইটো প্ৰব্লেম নাই। এন মানে এন টোটেল নম্বৰ অফ পাৰ্টিকলছ। অ'কে, চ' এইটো হ'ল আমাৰ ডিজেনাৰেচি। ফাইন, বাট এই এক্সপ্ৰেশ্যনটো ভেলিড ফৰ ডি মাছ গ্ৰেটাৰ দেন 1। সদায় ভেলিড নহয় অফক'ৰ্ছ। আমি কেতিয়াও ডিৰ ভেলু এইটো ইউজ কৰিব নোৱাৰোঁ চব ঠাইত। এতিয়া আমি এইটো লৈ গৈ তাত সোমাই দিব নোৱাৰোঁ, বুজিছা? সেই এক্সপ্ৰেশ্যনত আমি ডিৰেক্টলি বহাব নোৱাৰোঁ। ইনফেক্ট এইটো ডি এক্সপ্ৰেশ্যন আমাৰ তাত বহুত ফাৰ্মিডিয়াক ষ্টেটিষ্টিক্সতো ইউজ কৰিব নোৱাৰোঁ, কাৰণ ইয়াত বস্তুটো এনি টেম্পাৰেচাৰৰ কাৰণে আছে। আৰু এই এক্সপ্ৰেশ্যনটো হ'ল অনলি যেতিয়া ডি হিউজ হ'ব তেতিয়াই ভেলিড। চ' লেটছ নোট ইট ডাউন হিয়াৰ। চব লাগিব আমাৰ n/v। In terms of ZC লিখি দিওঁ n/g। Okay, now in general, at least let's say weakly degenerate situation যদি হয়, মানে d just greater than d just greater than 1 নহয়, t just greater than tf ধৰা, and yes d greater than 1 সেইটোৱে মিন কৰিব d greater than 1 যদি হয়। দেন আমাৰ এইটো চিটুৱেশ্যনত কি হ'ব? এইটো মাজৰ চিটুৱেশ্যন, কাইণ্ড অফ অলপ ডিজেনাৰেচি আছে, কিছুমান গ্ৰাউণ্ড ষ্টেট অলমষ্ট ফুল হৈ আছে, বাট কমপ্লিটলি নহয়। অ'কে, এইটো ষ্টেট, এইটো চিটুৱেশ্যন। চ' এইটো চিটুৱেশ্যনত আমাৰ কমপ্লিট হেৰিৰ কি হ'ব, টোটেল নম্বৰ অফ পাৰ্টিকলৰ কি হ'ব? এটলিষ্ট লেটছ কেলকুলেট জি হাফ ইন দ্যাট চিটুৱেশ্যন। Now, e to the power x চোৱা কেতিয়াও নেগেটিভটো নহ'ব, কাৰণ এক্সত এনাৰ্জি সোমাই আছে, এনাৰ্জিটো আৰু জিৰ'ৰ তলত যাব নোৱাৰে। চ' এইটো 1 হ'ব, নহ'লে কি হ'ব? তাতকৈ বেছি হ'ব, ৰাইট? চ' e to the power x2 গ্ৰেটাৰ দেন 1, কাৰণ ইটোৰ মিনিমাম ভেলু 1। যেতিয়া e to the power x কি হ'ব, কেনেকুৱা হ'ব? এনেকুৱা টাইপৰ হ'ব, ৰাইট? এট 0 e to the power 0 মানে 1 হ'ব, এণ্ড দেন বাঢ়ি থাকিব। চ' e to the power x2 আমাৰ গ্ৰেটাৰ দেন অৰ ইকুৱেল টু 1 হয়। অন দি আদাৰ হেণ্ড আমি যিটো কেছ ধৰিছোঁ নন ডিজেনেৰেট, তাত ধৰিছোঁ d ইজ গ্ৰেটাৰ দেন 1। চ' দুটা প্ৰডাক্ট ল'লে ডেফিনেটলি গ্ৰেটাৰ দেন 1। অ'কে, চ' d e to the power x আমাৰ গ্ৰেটাৰ দেন 1 হৈ গ'ল। তাৰ মানে এইটো যদি আমি বাহিৰত লৈ যাওঁ, দেন আমাৰ থাকিব 1 প্লাছ e to the power d ইনটু e to the power x। সেইটো বস্তু তাৰ মানে 1/d e to the power x টো কি? লেছ দেন 1। চ' যদি 1 প্লাছ এটা লেছ দেন 1 হয়, সেইটো আমি টেলাৰ এক্সপানশ্যন কৰিব পাৰোঁ, ৰাইট? চ' লেটছ ডু দেট। চ' আমাৰ কি কৰিব লাগিব? ইন টাৰ্মছ অফ
1 প্লাছ লেছ দেন 1 বস্তু লাগিব সো আমি এইটো বাহিৰত লৈ আহিম বাহিৰত মানে এইফালে and ইয়াত থাকি যাব 1 প্লাছ 1 over d e to the power minus x right like this so this thing is less than 1 this thing is less than 2 over square root of pi to infinity x to the power half dx d here theta a to the power minus x a2 purot jabo ar a2 hobo 1 plus e to the power minus x by d to the power minus 1 now you can expand this করিলে আমার হবো 1 minus e to the power minus x by d then e to the power minus 2x by d square then minus এনেকা অল্টারনেটিভ সিরিজ হব রাইট বহু শর্ট টাইমত মাজত মাইনাস আছে সো সব কেটা প্লাস হৈ গৈছিল এতিয়া প্লাস মাইনাস চলি থাকিব এইটো আমি হোমাই দিলে কি হ'ব ভিতৰত এটা এটাকে পাৱাৰ বাঢ়ি যাব 2 of square root of pi 0 to infinity dx x to the half কত গল আস ইয়াত আছে ইয়াত থাকিব লাগিব half so e to the power minus x over d minus e to the minus 2x over d square plus e to the power minus 3x over d cube minus blah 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 right to আমি লিখি দিব পাৰো so for 1 it has to be plus for 2 minus তেনেকুৱা টাইপৰ so আমাৰ কি কৰিব লাগিব e to the power minus x by d তো থাকিবই mx to the power m so 1 যদি হয় প্লাস হ'ব 2 হলে মাইনাস হ'ব so minus 1 to the power m কৰিলে তো নহব যদি m equal to 1 or negative আহি যাব let's say m minus 1 then fine তেতিয়া 1 যেতিয়া হ'ব এটো 0 হ'ব প্লাস হ'ব তে 2 হ'ব 2 minus 1 to the power 1 minus হ'ব মিলি যাব right yes so m equal to 1 to infinity আমি from 0 কৰিব নোৱাৰো কাৰণ ফার্স্ট টার্ম আছে তো 1 নহয় so this এতিয়া কোয়েশ্চন আকো আহিল যে এই সামেশন টু বাহিৰত লৈ যাম নেকি লৈ কেতিয়া যাম পাৰো যেতিয়া অৰিজিনাল ইন্টিগ্ৰাল টু কনভাৰ্জেন্ট হ'ব এন্ড অৰিজিনাল ইন্টিগ্ৰাল টু কনভাৰ্জেন্ট হয় তলত e to the power x আছে ওকে এই বস্তুটো ডাঙৰ এটা টাইমত গৈ কি হ'ব so at 0 equal to সোয়া at 0 equal to this is 0 when at 0 equal to x equal to 0 পহলে 0 a2 hobo some 1 plus 1 2 so 0 at huge distance large number koi kenekwa behave koribo ei bilak nohua hoi jabo x to the power half into e to the power minus x so e to the power minus x ase logot rapidly mori jabo so function to prothome uthibo laheke then very fast die out koribo so enekwa function or bhitoror area to of course finite hobo so this integral converges tar mane ami ei series to expand kori ami jodi integrate koru we can and each of these integrals are highly convergent e to the power minus x ase sob keita ar logot aru ki x to the power half even x o noy so sob keita actually convergent hobo and because this series this integral converges this integrand so এইটো হ'ব so আমাৰ প্রবলেম নাই যদি আমি সাম টু এইফালে লৈ আহো ওকে সব কেইটা ফাইনাইট নাম্বার আছে
এণ্ড ইনফেক্ট চোৱা অল্টাৰনেটিং টাইপৰো নহয় তোমালোকে এই সিৰিজ পাইছানে 1 -1 +1 -1 +1 -1 +1 -1 যেটো ফাইনাইট যদি হয় আমাক কৈ দিব লাগিব ইভেন নাম্বাৰ অফ টাৰ্মছ আছে যদি হয় দেন 0 অড নাম্বাৰ অফ টাৰ্মছ আছে দেন 1 হয় না তেনেকুৱা টাইপৰ হয় ফাংচনটো ও -1 এইটো কনভাৰ্জ নকৰে সিৰিজটো ডাইভাৰজেন্ট সিৰিজ বাট ইয়াত কেছটো বেলেগ এইটো নাম্বাৰ চোৱা এইটোতকে ডাবল পাৱাৰ হৈ তলত মৰি আছে এইটো আকৌ ডাই আউট কৰি আছে সো এই হোল সিৰিজটো ফাষ্ট কনভাৰ্জ কৰিব এইটো এটা কনভাৰ্জেন্ট সিৰিজ হয় সো দ্যাট মিন্স নো ইস্যুজ আমি সামটো বাহিৰত লৈ আহিম এইফালে থাকি যাব আমাৰ ইন্টিগ্ৰেল ভিতৰত dx x to the power dio বাহিৰত লৈ আহি যাম কোনো হয় -1 to the power m -1 by d to the power m integration of 0 to infinity x to the power half e to the power -mx dx just এইটো ইন্টিগ্ৰেল কিবা বাকি আছে নেকি Oh, sorry. Yes. Thank you. ঠিক আছে আমি সেম টেকনিক ইউজ কৰিম এইটো একচুয়ালি এই টি স্কয়ার e to the power minus t স্কয়ার টাইপৰ আহিব যদি আমি ধৰা mx = t স্কয়ার ধৰো দেন আমাৰ dx হৈ যাব 2t dt by m এটা আহিব and ইয়াৰ পৰা আমি x square root of x পাম t by square root of m এই যে দুটা বস্তু সাবস্টিটিউট কৰি দিলে এটা ওকে এটা 2 ওলাব এইটোৰ পৰা এটা 2 লাইছে এইটো হ'ব আমাৰ সো স্কয়াৰ ৰুট অফ x হ'ব t by square root of m e to the power minus of course t square আৰু dx হ'ল আমাৰ 2 to us anyway 2t by m dt right so yet 4 by square root of pi sum minus 1 to the minus 1 by d to the power m okay that is our t square is minus t square dt and this is just half gamma half নহয় half gamma of 1 plus half 3 by 2 2 over square root of pi এইবোৰ আছে gamma 3 by 2 মানে 3 by 2 half gamma half gamma half মানে square root of pi এই বস্তুটো তোমালোকৰ মুখস্থ হৈ যাব লাগে absolutely so just থাকি যাব এই সাউন্ডটো right বঢ়িয়া
চোৱাচোন কিবা আছে নেকি প্ৰব্লেম আমি চেক কৰিব পাৰোঁ এট লাৰ্জ ডি এইটো 1/d হ'ব লাগিব ৰাইট আমি আগতে কৰিছোঁ লাৰ্জ ডি আনচাৰটো কি আহে ডি মাছ গ্ৰেটাৰ দেন 1 হ'লে 1/d হৈ যাব লাগিব চ' এইটো চিৰিজটো অফক'ৰ্ছ 1/d দেন 1/d স্কুৱেৰ দেন 1/d কিউব হৈ যাব 1/d স্কুৱেৰটো আমি নেগলেক্ট কৰি দিম কাৰণ লাৰ্জ ডি চ' 1/d থাকিব ফৰ m ইকুৱেল টু 1 এইটো a1 - 1 0 হৈ যাব চ' য়েছ এট লাৰ্জ ডি এইটো 1/d হয় চ' আমাৰ ইমানো ভুল হোৱা নাই চ' লেটছ ৰাইট ইট ডাউন ইয়াতে let's write it down here অলপ ধুনীয়াকৈ লিখা যায় এটা দি যদি ওলাই লৈ আহোঁ এইফালে উলিয়াই দেন ইয়াত m-1 হৈ যাব ক'ত গেল m to the power 2/3 yes ঠিক আছে দিয়া so 1/d লিখিলে এইটো অলপ মানে সেম পাৱাৰত লিখি দিব পাৰোঁ -1/d to the power m-1 লিখি দিম তেতিয়া মানে এনেকুৱা লিখা যাব মানে ওকে so let's write it here 1/d মোৰ ক্যালকুলেশনত যেনেকুৱা পারফেক্টলি ধৰি আছা এক্সামত নিজৰটো ধৰিবা এনেহ'লে ঠিক থাকিব নহ'লে এম মিছ হ'লে প্ৰব্লেম আছে অ'কে চ' এইটো থাকিলেও তাৰ মানে প্ৰব্লেম নাই আমাৰ ফৰ এম ইকুৱেল টু 1 এইটোতো 1 হৈ যাব এণ্ড এম ইকুৱেল টু 1 এইটো প্লাছ হৈ যাব 1/d আনচাৰ এই গোটেই বস্তুখিনি এম ইকুৱেল টু 1 হ'লে টু দি পাৱাৰ 0 1 হৈ গ'ল এইটো কি m equal to 1 হৈ গ'ল চ' 1/d আনচাৰটো আহিব বাহিৰত ওলাই লৈ আহিল অ'কে অ'কে হোৱাট এবাউট যিহেতু লাগিছোঁ এইটো কৰিলোঁ আনসাৰ ডিৰেক্টলি ক'বাচোন কি হ'ব গেছ কৰাচোন আনসাৰ কি হ'ব এমৰ কিমান পাৱাৰ হ'ব জোৰে -5/2 আৰু ইয়াৰ পৰা আহে এম এইটো হাফ প্লাছ ইয়াৰ পৰা এটা মিলি 3/2 আছে ইয়াত 3/2 আৰু এটা মিলি x 5/2 হ'ব সেই xৰ পৰা এইটো আহে m2 1/, হয় চ' লেটছ সে ইয়াত m টু দি পাৱাৰ এটা -5/2 হ'ব বাকি তলৰ বস্তুটো সেম ৰাইট এবসলিউটলি সেম তাৰ মানে এই সিৰিজটো সেম হ'ব সিৰিজত তো ডিফাৰেন্স আহাৰ কথা নাই এই সিৰিজ এক্সপানশন যেটো ৰাইট ক্লিয়াৰ তোমালোকে এই x2 আর 3/2 বাদ দিলে তলৰ এবসলিউটলি সেম সো এই যে সামটো আহিছিল সামটো কিন্তু মেইনলি আহিছিল তোমাৰ এই সিরিজৰ কাৰণে সো এই সিরিজত তো একো চেঞ্জ নহয় এবসলিউটলি সেম ৰাইট সো এট লিষ্ট let's write it down মানে প্ৰথমে আমি গেছ কৰি আছো কি আনসাৰ হ'ব পিছত অলপ চাম সো ইয়াত সিরিজটো আমাৰ মতে এক্স্যাক্টলি এইটো আহিব লাগে এণ্ড ইয়াত
সেম সিরিজৰ পৰা একটা এক্সট্ৰা ডি লৈছিলোঁ সো এক্সট্ৰা ডি আহিব লাগে হোৱাট এবাউট হিয়াৰ কি আহিব E by KBT KBT ক'ৰ পৰা আহিব নাইতো ইয়াত আমাৰ জাষ্ট এক্সে আছে আমাৰ জাষ্ট ইন্টিগ্ৰেশন ফাংশনটো কৰি আছো এই ফাংশনৰ কেবিটি নাই তুমি যেটো কৈ আছা সেই এনাৰ্জিত আছে এইবোৰ এনাৰ্জিৰ ইন্টিগ্ৰেশন আমি এতিয়া কৰা নাই আমি জাষ্ট সেই ইন্টিগ্ৰাল যে ইন্টিগ্ৰালটোৱে কৰি আছো এটো এটা এক্সৰ ইন্টিগ্ৰাল তাৰ আমাৰ টেম্পারেচার একো কানেকশন নাই it's just a function of d আৰু ভিতৰত ইন্টিগ্ৰেশনত x আছে বেলেগ একো বস্তু নাই ইয়াত পাৱাৰ কিমান আহিব question is that 3/2 yes 3/2 আহিব কাৰণ হল তোমাৰ ইন্টিগ্ৰেশনত আফটাৰ অল এইটো x হাফ আছিল সো এইটো t স্কয়াৰ হৈছিল t স্কয়াৰ e টু দি পাৱাৰ মাইনাস t স্কয়াৰ এটি আৰু এক্সট্ৰা এটা x আছে এইটো কাৰণে t টু দি পাৱাৰ 4 হ'ব সো t টু দি পাৱাৰ 4 মানে ফাংশনটো এইটো হাফ গামা 2 প্লাস হাফ মানে 5/2 রাইট সো 5/2 মানে 1 প্লাস 3/2 সো ইয়াতে এটা 3/2 হাফ গামা 3/2 আহিব এই জাস্ট 3/2 টু এক্সট্ৰা সো এইটো ইয়াত 3/2 হৈ যাব লাগে বাট মানে আমি কুইকলি এটা কাম কৰো সো আমাৰ বেসিক্যালি কি সব ঠিক আছে ইন্টিগ্রেশন টু টাইম হৈ গেল ইন্টিগ্রেশন টু তোমার t to the power 4 a to the power minus everything else is same t to the power 4 just so 3/2 half eta half to sob manage hobo half to manage hoisile just extra কি আগতে আছিল half gamma half quick calculation half gamma half আছে এতিয়া আমাৰ এইটো নহয় 3/2 আছে just gamma 3/2 plus 1 3/2 gamma 3/2 okay roba এইটো পার্ট আমি রিপ্লেস কৰি আছো এইটোৰ ভিতৰত এইটো আকৌ লিখিলে কি হ'ব হাফ গামা হাফ right that's it এইটো হাফ আছিল নেকি আগতে 3/2 আছিল yes so 3/2 so half gamma half আছে so extra কি আছে a half goal half gamma half goal that's the extra thing so answer দিয়া 3/2 থাকিব but tension নাই তোমালোকে ডিটেইলছত কৰিবা but এইটো actually আমাৰ লাষ্টৰ ৰিজাল্ট যে আছে হেইটোৰ পৰা টেস্ট কৰিবা পাৰিবা লাষ্ট বো সায়েন্স এন্ড স্ট্যাটিস্টিক্স হলত চাবা আমি f 3/2 ফাংশনটো ক্যালকুলেট কৰিছিলো আৰু এক লাৰ্জ d হেইটো 3/2 1/d আহে রাইট 3/2 1/d যদি আহিব লাগে যেন জাস্ট ইয়াতে 3/2 থাকিবই লাগিব এন্ড দেন 1/d থাকিব লাগিব বাকি সেম হ'ব আগৰ লগত আমি দেখিছোই এন্ড m টু দি পাৱাৰ মাইনাস 5/2 কিয় হ'ব সিম্পলি বিকজ ইয়াত x টু দি পাৱাৰ 5/2 এটা ফ্যাক্টর আছে সো এই কারণে ওকে সো দ্যাটস আওয়ার রিজাল্ট ইয়াত ইমান আমি বুজাইছো বাট নিজৰ ব্ৰেইনত যদি কুইকলি কৰা মেবি মাট সেকেন্ডস মেবি লাইক আধা মিনিট বাট পৰীক্ষাৰ হলত গোটেইখিনি কৰোতে তোমাৰ গুচি যাব কিন্তু 20 মিনিট মেবি আকৌ ইন্টিগ্ৰেশনটো কৰি আছা সেই কাৰণে কিছুমান ইন্টিগ্ৰেশন যিবিলাক ৰিপিট হৈ থাকে অলপ মনত ৰাখিবা এন্ড সেকেন্ড হল কৰাৰ পিছত জাস্ট এৰি নিদিবা অলপ চেক কৰি লবা ওকে এটো হ'ব লাগে ওকে দেন লাৰ্জ ডি তো আমি জানো 3/2 1/d হ'ব লাগে হৈছে দ্যাটস গুড দেন ফাস্ট হ'ব ক্যালকুলেশন এনিৱে এই দুটা আমি পাইছো যেহেতু দেন আমাৰ ই আৰু এন তো ওলাই গল সো এন কি আছিল gs zc and then g half আছিল so gs zc এইটো হল 1/d a sum function to m equal to 1 to infinity minus 1/d to the power m minus 1 to the power minus 3/2 and energy hol gs zc eta ei কি আছে kbt extra আছে
and G3 by 2 D মানে GS ZC KBT 1 over D m equal to 1 to infinity minus 1 to the power D to the power m minus 1 and m to the power minus 5 by 2 E by n কৰি লোৱা ratio E by n যদি আমি করো এইটো যাব এই দুটা 1 over D ও যাব just KBT into this divided by this হয়ে যাব KBT into sum minus 1 by D to the power m minus 1 m to the power minus 5 by 2 তলত হব m equal to 1 to infinity minus 1 over D to the power m minus 1 m to the power minus 3 by 2 so E by n যদি এটো হয় এই 2 by 3 কত গল আমার 3 by 2 okay so ইয়াত 3 by 2 আছে n to just হিফালে লৈ গলে আমি E পাই যাম in terms of this so E হৈ যাব 3 by 2 n KBT and this ratio of বঢ়িয়া চোৱা পিচটো ওলাই আহিছে এই পিচটো এণ্ড এইটো চাবা এইটো যেতিয়া লাৰ্জ ডি হ'ব অবভিয়াছলি এইটো 1 over d এইটো 1 over d ফাৰ্ষ্ট টাৰ্মটো থাকিব বাকী সব নোহোৱা হৈ যাব চ' এই বস্তুটো 1 হৈ যাব যেতিয়া লাৰ্জ ডি হ'ব এণ্ড চ' জাষ্ট 3 by 2 NKBT থাকি যাব যিটো আমাৰ ক্লাছিকেল ৰিজাল্ট আইডিয়েল গেছৰ This is the internal energy and যদি ভাবিছা maybe আমি next classত quickly কৰিম or maybe notesত এইটো ওপৰত লৈ গৈ গোটে সামখিনি to the power minus 1 হৈ যাব হেইটো এক্সপ্যান্ড কৰি লিখি দুটাৰ মাল্টিপ্লাই কৰি আকৌ এটা সিরিজ ওলাব ৰাইট ওপৰত এটা সিরিজ আছে এই সিরিজটো ওপৰত লৈ গৈ to the power minus 1 হেই সিরিজটো আকৌ এক্সপ্যান্ড কৰি d greater than 1 ৰ কাৰণে ফাৰ্ষ্ট মেবি দুটা তিনিটা টাৰ্মে থাকিব এণ্ড দেন হেইটো প্ৰডাক্ট লৈ আকৌ এটা সিরিজ ওলাই যাব সেইটো ফাইনাল সিরিজ ৰিজাল্ট হ'ব পাৰ ইমানখিনি ৰাখিলেও মোৰ মতে একো অসুবিধা নাই বাট ধৰা যদি আমাৰ এনেকুৱা লাগে নহয় ডি মাছ গ্ৰেটাৰ দেন 1 তো গম পাইছো জাষ্ট 3 by 2 NKBT আমাৰ চাব লাগে যে অলপ এটলিষ্ট ডিও যাতে থাকে কিবা মানে ডি লাৰ্জ ডাঙৰ আছে বাট ইমানো ডাঙৰ নহয় যে আমি কমপ্লিটলি 1 over d equal to 0 বহাই দিওঁ ওকে ইন দ্যাট কেছ কি কৰিবা ইয়াত ধৰা জাষ্ট 1 আৰু এটা টাৰ্ম ৰাখিবা তো কি হ'ব ইয়াত 1 প্লাস 2 to the power minus 5 by 2 by d square ইয়াত কি থাকিব 1 minus 2 to the power minus 3 by 2 by d square এই দুটা বস্তু সরি d তো 1 over d এইটো ইফালে লৈ গৈ আকৌ প্ৰডাক্ট লৈ জাষ্ট 1 আৰু এটা 1 over d টাৰ্ম ৰাখিবা এণ্ড দেন বাকি কবা অৰ্ডাৰ অফ d square আৰু মই নোটছত লাষ্টত এড কৰি দিম দেন মানে কি হ'ব এটলিষ্ট স্লাইট নন ট্ৰিভিয়াল বিহেভিয়াৰটো পাবা ফাৰ্ষ্ট টাৰ্ম ধৰিলেতো 1 দেন এটা 1 over d আছে জাষ্ট 1 মানে ওকে ডিৰ একো ফাংশনে নাপাও তেনেহলে বাট এটলিষ্ট এটা 1 over d দেখাইছো so that is some sort of non trivial eta behavior যদি ইচ্ছা থাকে 1 over d square টার্মও রাখি দিয়া আৰু বেটার হয় আর নহলে গোটেখিনি মাল্টিপ্লাই করে এটা সিরিজ লিখি দিয়া but it's the same thing okay so internal energy আমার ওলাইছে এটু কোনটো it's not for all video এটু just d greater than 1 case of কাৰণে
দেখিছোঁ আমি This is weakly degenerate Fermi gas. Internal energy যদি পাইছা, then of course CV পাই যাম. Daily delta কৰিলে CV আহি যাব. And then CV সেই ক্ষেত্ৰত actually problemটো যেতিয়া তোমাৰ CV calculate কৰিব লাগিব, যিহেতু এইটোৰ del T ল'ব লাগিব, right? Del T of E তো daily তেতিয়া এই যে ডিত যে ঘুমাই আছে টি সেইটো আমাৰ লাগিব, ৰাইট? কাৰণ ডিতটো টি ঘুমাই আছে, বাট এক্সেক্টলি কেনেকুৱা ঘুমাই আছে আমি নাজানো. ডি এট মাছ গ্ৰেটাৰ দেন 1 যেতিয়া, দেন আমি জানো কেনেকুৱা ঘুমাই আছে. এই যে তাত লিখিছোঁ চোৱা, এইটোত ঘুমাই আছে. চ' 1/T⁻³ হৈ ঘুমাই আছে. চ' সেইটোতো লাগিব, কাৰণ তো কি থাকি যাব ইয়াত তোমাৰ ডিৰ মানে আল্টিমেটলি ইয়াত এটা ডেল ডি টাৰ্ম থাকিব. এণ্ড সেইটো যদি বহাব লাগে, সেইকাৰণে কৈছোঁ আমি তেতিয়া কি কৰিম, এপ্ৰক্সিমেশ্যনটো কৰিম যে অ'কে ডি মাছ গ্ৰেটাৰ দেন 1 নহয়, বাট চাম ৱাট ডাঙৰ আছে. যেতিয়া আমি ডিৰ সেই ভেলুটো আনি ইয়াত বহাই সেইটো ইউজ কৰিম কৰি চামৱাট মিডিলত, কাৰণ এইবোৰ এক্সেক্টলিতো কৰিব নোৱাৰোঁ. এইটোৰ এক্সেক্ট চামেশ্যন নাই, এইটো এনেকুৱাতো নহয়. এইটো বস্তুৰ আছে, এইটোৰ আছে, ডি থকা অৱস্থাত নাই, ৰাইট? আমাৰ ব'ছ আইনষ্টাইনত মজা আছিল, কি কোৱাচোন? ডি ল' টেম্পাৰেচাৰত কি আছিল? 0 কেনেকুৱা হ'ব? 1 আছিল মিনিমাল ভেলিউ. চ' D=1 বহাইছোঁ আমি, হাইলি ডিজেনাৰেটত D1 হৈ গৈছে, হৈ এইটো ধুনীয়াকৈ π⁴ ওলাই গৈছে, ৰাইট? আমি ভেলুটো গম পাইছোঁ কিমান হয়, 2.17 আৰু 2.01 এনেকুৱা বহাই ধুনীয়াকৈ নাম্বাৰ আহি গৈছিল, প্লট কৰি দিছোঁ. এইবাৰতো ডি সোমাই আছে চামৰ ভিতৰত, এনেকুৱা চামৰ আনচাৰ নাই, ৰাইট? ডিৰ ভেলু দিব লাগিব, তেনেহ'লে এজন মেথমেটিচিয়ানে চিৰিজৰ আনচাৰ ওলাব. ডিৰ ভেলু নিদিলে কেনেকুৱা ওলাব, ৰাইট? চামটো নাম্বাৰছৰ হয়, ভেৰিয়েবলৰ চাম কেনেকুৱা কৰিবা তুমি? চ' উইল চি কি কৰা যায়. সেইকাৰণে আমি এটা মাজৰ কেছ চামহাও, য'ত ডিটো ষ্টিল আমি ডাঙৰ ধৰি লওঁ, বাট নট টু বিগ. ধৰি ডিৰ সেই ভেলু যিটো উলিয়াইছোঁ এইটো আনি ইয়াত বহাই তেনেহ'লে এটা টেম্পাৰেচাৰ ফাংচন উলিয়াম, ৰাফ বিহেভিয়াৰটো পোৱা যাব, কোৱাণ্টাম ডমেইনত কেনেকুৱা হয়. অ'কে, হাই টেম্পাৰেচাৰটো জানো ইজি, এইবোৰ নাই, NK 3/2 NKB হৈ যাব. অলপ এইফালে কেনেকুৱা হয়, ক্ল'জ টু 0 আকৌ জানা যাব. ক্ল'জ টু 0 হ'লে এই তলৰ এইবোৰ নাথাকে, ইকুৱেল টু 0, T=0 তো আমাৰ ফাৰ্মি ফাংচন 1 হৈ যায়. চ' গোটেই এইবিলাক নোহোৱা হৈ যায়, ইণ্টিগ্ৰেলটো জাষ্ট x⁻½ থাকে. চ' ইন দেট কেছ উই নো. চ' সেই কেছটো আমি উলিয়াই ল'ম, আৰু লাৰ্জটো আৰু মাজৰখিনি এপ্ৰক্সিমেশ্যন, দেন মেটচ কৰাই দিম লাৰ্জ আৰু একদম তলৰ লগত, ইয়াত কি হ'ব ৰাফলি মেটচ কৰাই দিম মানে. চ' কম্পিউটাৰ ইউজ কৰি নিউমাৰিকেল চাম কৰিম.